ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল আজি আমি এ ডি আৰিৰ এটা ফাইনেল মেৰিট লিষ্টত যিটো কাৰ্ড অফ হ'ব পাৰে সেইটোৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ বিশেষকৈ মোৰ এইমটো থাকিব হায়াৰ ছেকেণ্ডেৰী লেভেলৰ একজামটোৰ কাৰণে এইখন যি আপোনালোকে দেখি আছে এইটো কোনোবা শুভজিৎ দাস আৰ টি আই কৰিছিলে ত' তাত কেটেগৰী ওৱান আৰু কেটেগৰী টুৰ মাজত কিমানজন অভাৰলিপিং হৈ আছে সেইটোৰ এটা স্ক্ৰীণশ্বট আছিলে মানে আৰ টি আই যিটো ৰিপ্লাই কৰিছিলে ছ' ইয়াত আপোনালোকে দেখি আছে কেটেগৰী ওৱানত তোমালোকৰ ইয়াত কেটেগৰী ওৱানত এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড মানৰ কেণ্ডিডেট আছে আৰু যিটো কেটেগৰী টো এইচ এছ এল চি লেভেলৰ আছিলে এইচ এছ এল চি লেভেলৰ তাত তোমালোকৰ ছিক্স থাউজেণ্ড এণ্ড এইট হাণ্ড্ৰেডজন আছে ন এতিয়া আমি ইয়াত ছিক্স থাউজেণ্ড এণ্ড এইট হাণ্ড্ৰেড বুলি ধৰিব নোৱাৰোঁ কাৰণ কি লৈ যিটো এইচ এছ এল চি ছাইন্স আছে এই ছাইন্সৰ কিছুমান এইচ এছতো সোমাই আছে আৰু কিছুমান ডিগ্ৰী লেভেলতো সোমাই আছে ছ' ইয়াত যদিও বাৰশজন আছে ছাইন্সত কিন্তু মোৰ হিচাপত ইয়াত খুব বেছি তিনিশজনমান থাকিব চাগে যি অভাৰলিপিং কৰি থকা নাই সেইটো হিচাপত আমি ইয়াত ছিক্স থাউজেণ্ডমান ধৰিব পাৰোঁ যিটো মানে এইচ এছ এল চিত এক্সেলুৱে এক্সাম দিছে তাৰপাছত ইয়াত দেখিব পাৰিছে ইয়াত যিটো দিয়া আছে ইয়াত থ্ৰী থাউজেণ্ড মানে কেটেগৰী ওৱান আৰু কেটেগৰী টু দুটাতে পাছ কৰিছে ছ' যদি আমি কেটেগৰী টুৰ যিটো এইচ এছ লেভেলৰ আছিলে ইয়াৰ ছিক্স থাউজেণ্ডে ধৰোঁ ইয়াৰ পৰা ফিফটি পাৰ্চেণ্টেই কেটেগৰী ওৱানত পাছ কৰি থৈছে আৰু এইচ এছ এল চি যিটো এইচ এছ জেনেৰেল প'ষ্টটো আৰু ছায়েন্সৰ প'ষ্টটো সেই গোটেইটো মিলাই পঁয়ত্ৰিছশমান প'ষ্ট আছিলে এতিয়া চোৱা যদি ব'ৰ্ড ক্লিয়াৰ কৰা থ্ৰী থাউজেণ্ডে যদি গুচি যায় তেতিয়াতো গোটেই যিমান কেণ্ডিডেট থাকিব এইচ এছৰ চবেই পাব এটাও খালী নাথাকিব হ'ব যিহেতু গোটেইখিনিতো পাব নোৱাৰে আমি ধৰি লওঁ খুব বেছি ইয়াৰ আধা থ্ৰী থাউজেণ্ডৰ আধাই যেনিবা কেটেগৰী ওৱানত পাই গ'ল ছ' ফাইভ ফিফটিন হাণ্ড্ৰেড মানে কেটেগৰী ওৱানত পাই গ'ল ছ' ৰ'ব অ'কে ছ' যিহেতু থ্ৰী থাউজেণ্ড এণ্ড ফাইভ হাণ্ড্ৰেড প'ষ্টটো অলৰেডি আছে আৰু ফিফটিন হাণ্ড্ৰেড মানেতো কেটেগৰী ওৱানত গুচি যাব আমি ইয়াতেতো এড কৰি দিছোঁ ইয়াৰ লগত এড কৰি দিওঁ ছ' ইয়াত কিমান হ'বগৈ ফাইভ থাউজেণ্ড ছ' ছিক্স থাউজেণ্ড আউট অফ ছিক্স থাউজেণ্ড ফাইভ হা ফাইভ থাউজেণ্ড মানেতো অলৰেডি পায়ে আছে মানে জব পায়েই আছে চ' থাকি গ'ল কিমান ওৱান থাউজেণ্ড ওৱান থাউজেণ্ড মানে থাকি গ'ল এতিয়া এই যিটো ওৱান থাউজেণ্ড থাকিলে ইয়াত কিছুমান থাকিব পাৰে যিটো একেবাৰে কাট অফত আছে বৰ্ডাৰ লাইনত আৰু সেইটো যদি হিচাপ কৰিব যাওঁ যিটো অ'পেন কেটেগৰীৰ অ'পেন ৰ'ব যিটো ইউ আৰ আছিলে ইউ আৰ কেটেগৰীত যেনিবা আমি টু হাণ্ড্ৰেডটা টু হাণ্ড্ৰেড নালাগে বেশি হলো ইউ আর কেটেগরি যেবা আমি ওয়ান ফিফটিটা ধরে লো না বেশিয়া ওয়ান ফিফটিও নালা ওয়ান হান্ড্রেডটা ধরে ললান হান্ড্রেডটা আছে যে বর্ডার লাইনত আছে যেনিবা এস টিও আমি ওয়ান হান্ড্রেড ধর বর্ডার লাইনত থাকা তারপর এস সি ধর ওয়ান হান্ড্রেডত আছে ওয়ান হান্ড্রেডটা আছে বর্ডার লাইনত তাৰপাছত অ' বি চি ধৰি লওঁ অ' বি চি যেনিবা ওৱান হাণ্ড্ৰেড এটা আছে কিছুমানত বেছি থাকিব পাৰে কিছুমানত কম থাকিব পাৰে চ' এভাৰেজটো ওৱান থাউজেণ্ড ধৰি লৈছোঁ আৰু যিহেতু ৱমেনখিনিৰো আছে তাত আমি ৱ'মেনৰ গোটেইখিনি যদি মিলাওঁ ৱমেন ফালৰ পৰা যদি মিলাওঁ ওৱান ফিফটি এটা ধৰি লওঁ আৰু ওৱান ফিফটি এটা আছে বুলি ধৰি লওঁ ৱেনৰ বৰ্ডাৰ লাইনত ছ' ইয়াত চাওঁ কিমানজন থাকিব যিটো বৰ্ডাৰ লাইনত কাৰণ বৰ্ডাৰ লাইনত থাকিলে পোৱা চাঞ্চটো অলপ কমি যায় চ' মই সেইকাৰণে সেইখিনি এলিমিনেটটো কৰি দিছোঁ ছ' বেয়া পাব নালাগে সেইটো কথাটোত ইয়াত এশ দুশ তিনিশ চাৰিশ পাঁচশ ছ' এতিয়া যিটো ওৱান থাউজেণ্ড এটা যে লেফ্ট আছিলে লেফ্ট আছিলে তাৰপৰাতো ফাইভ হাণ্ড্ৰেডজন বৰ্ডাৰ লাইনত থকাৰ কাৰণে নাপাব পাৰে ছ' ৰিমেইনিং থাকিলে ফাইভ হাণ্ড্ৰেডজন এতিয়া এই ফাইভ হাণ্ড্ৰেডজন কিছুমান এপচেণ্ট থাকিব পাৰে কিছুমান বেলেগ চাকৰিত পাই যাব পাৰে ছ' যদি আমি এনেকৈ ধৰোঁ কিছুমান যদি বেলেগ চাকৰিলে গুচি যায় ছ' সেইটো হিচাপত ফাইভ হাণ্ড্ৰেডমান যদি আমি ধৰি লওঁ বেলেগ চাকৰি পোৱা যিহেতু জি টি পি জি টিবোৰতো বহুত বহুত পষ্ট আছিলে ত' তাতো বহুতে গুচি যাব গোটেই যিমান বেলেগ এক্সাম আছে সেইবোৰক যদি একেলগে ধৰা হয় ফাইভ হাণ্ড্ৰেডমান যদি ধৰোঁ এইটো কোনো ক্ষতি নহয় ছ' সেইটো হিচাপত আমি যদি চাওঁ মই ভাবোঁ নাইণ্টি পাৰ্চেণ্ট মানেই এবাৰ চৰি নাইটিন পাৰ নাইণ্টি পাৰ্চেণ্ট মানেই এইবাৰ এইচ এছ লেভেলত জব পাব চ' আপোনালোকৰ অপিনিয়নটো দিব কমেণ্টত যে কেনেকুৱা হৈছে বস্তুটো ঠিকেই যদি লাগিছে তেতিয়াহ'লে ঠিক যদি বিচাৰে আপোনালোকে এই ফটোকপি স্ক্ৰীণশ্বট এটা লৈ থ'ব পাৰিব যি এইটো বেলেগ এজনে কৰা আৰ টি আইৰ কপি আছিলে অ'কে এতিয়া যদি আমি ফাইনেল কাট অফৰ কথাটো চাব যাওঁ যিটো জেনেৰেল অ'পেন কেটেগৰী হ'ব ইয়াত আমি ধৰিব পাৰোঁ এশ একৈছ ধৰিব পাৰোঁ ওৱান টুৱেণ্টি ওৱান প্লাছ আৰু যিহেতু এভাৰেজ তোমাৰ তাত আমি টুৱেণ্টি থ্ৰী ধৰিব পাৰোঁ টুৱেণ্টি থ্ৰী ধৰিব পাৰি ছ' সেইটো হিচাপত জেনেৰেলৰ কাট অফটো ওৱান ফৰ্টি ওৱান ফৰ্টি থ্ৰীৰ পৰা ওৱান ফৰ্টি ফাইভ যাব লাগে ইয়াত কম বুলি নাভাবিব কাৰণ অপেন কেটেগৰীত পোৱা বেছিভাগেই ডিগ্ৰীটো পাই থৈছে সেইকাৰণে তাত নিশ্চয় বহুত তাৰ পৰাই যাব সেইটো সেইটো এটা ৰিজন যাৰ কাৰণে অ'পেন কেটেগৰীৰ কাট অফটো কমি গৈছে আৰু এছ চিৰ কাৰণে হাণ্ড্ৰেড ফৰ্টিনৰ পৰা ধৰি 23 থ্রোইছো সবর কারণে সো ওয়ান থার্টি 137 ওয়ান বা ওয়ান থার্টি ফাইভরপা ওয়ান থার্টিভেন টি প্লেন আমি যদি এসটি প্লেনৰ কথা চাব এছ টি প্লেনৰ কাৰণে এশ দহ প্লাছ টুৱেণ্টি থ্ৰী যদি চাওঁ ওৱান থাৰ্টি টু ওৱান থাৰ্টি ফ'ৰ মান্থ হ'ব পাৰি আৰু ও বি সির কারণে এস টি হিলর কারণে যদি চার নাইনটি নাইন প্লাস টুয়েন্টি থ্রি ওয়ান টুয়েন্টি ওয়ান টুয়েন্টি টু ওয়ান টুয়েন্টি থ্রি ইমান মান লাগে যদি অবি সির কারণে চাও

চ' ইমান হ'ব লাগে আৰু তোমালোকে দুই এক দুই মান কমাব পাৰা ত' প্লাছ মাইনাছ কৰিব পাৰা চ' মোৰ হিচাপত এইটো কাট অফ থাকিব লাগে ফাইনেল মেৰিট লিষ্টত